নমস্কাৰ বন্ধুসকল মই অশ্বিনী বৰকটকী আমি আগতে ক'লোৱে যে মই কোন কিয় এই ইউটিউব ভিডিঅ'খিনি বনাইছোঁ অসমীয়াত বনাইছোঁ ফটোগ্ৰাফিৰ ওপৰত প্ৰস্তাৱনা সংখ্যাত মই আপোনালোকক কৈছিলোঁ যে এপাৰ্চাৰ কি বস্তু শাটাৰ কি বস্তু আইএসও কি বস্তু এই তিনটাৰ এটা ওয়েল কম্বিনেশ্যনত আমি সঠিক পোহৰটো ল'ব লগা হয় আকৌ এবাৰ মই ৰিপিট কৰি দিছোঁ আইএসও হ'ল আমাৰ সেন্সৰত যেটো লেন্সে আমি এই গোটেই কথাটোৰ কাৰণে আজি দুটা কেম লৈছোঁ কেম দুটা হ'ল এটা হ'ল কেমেৰা আমাৰ USR Canon USR আৰু যেটো কেমেৰাত আমাৰ ৰেকৰ্ডিং হৈ আছে এই কেমেৰাটো হ'ল Canonৰ USR5 এই দুইটা কেমেৰাত আমি কামটো কৰিছোঁ R5ত ৰেকৰ্ডিং হৈ আছে আৰু USRটো মই আপোনালোকক দেখুৱাবৰ কাৰণে লগত ৰাখিছোঁ এতিয়া আমাৰ কথা হ'ল কি যে কেমেৰাটো চাওক আপোনালোকে ইয়াত দুটা পাৰ্ট আমাৰ দেখা যায় এটা পাৰ্ট হ'ল তাৰ বডি পাৰ্টটো ইয়াত সেন্সৰটো থাকে আৰু এটো হ'ল লেন্স পাৰ্টটো এই লেন্স পাৰ্টটোত এটা হোল থাকে যেটোক এপাৰ্চাৰ বুলি কোৱা যায় কেইখনমান ব্লেডে সেই এপাৰ্চাৰ হোলটো ডাঙৰ সৰু কৰে আৰু তাক F সংখ্যাটোৰে বুজোৱা যায় এতিয়া এপাৰ্চাৰটো যদি f1.8 হয় তাৰ অৰ্থ এপাৰ্চাৰটো বহুত ডাঙৰ হৈ আছে আমি ডাঙৰকৈ খুলি ৰাখিছোঁ তেতিয়া কি হ'ব ইমেজটোৱে যেটো হিট লৈ আহিব তাৰ পৰিমাণ বাঢ়ি যাব তেনেকৈ আমি এপাৰ্চাৰটো যদি ব্লেড গিখনে আমি সৰু কৰি দিওঁ সৰু কৰিলে নাম্বাৰ ডাঙৰ হৈ যাব ধৰক f11 পিউপিলটো হোলটো সৰু হৈ আহিব f16 হোলটো আৰু সৰু হ'ব তেতিয়া লাইটে ইমেজে যেটো লাইট লৈ আহিছে তাৰ হিটটো কমি আহিব হেতু হ'ল লেন্সে ইমেজৰ হিটটো কম বেছ কৰাৰ এটা টেকনিক এপাৰ্চাৰটো আৰু সেন্সৰত কি হয় আমাৰ ইমেজটোৰ প্ৰতি সেনসিটিভিটিটো বঢ়াই দিবৰ কাৰণে আইএসও বুলি এটা বস্তু আছে হেতু কি হয় যে আইএসওটো বঢ়াই দিলে যদি 100 আইএসওত থাকে তেতিয়া হলে লাইটটোৰ প্ৰতি যেটো সেনসিটিভিটি থাকিব 800 আইএসওত তাতকৈ বাঢ়ি যাব তেতিয়া কি হয় এই দুটাৰ কম্বিনেশ্যনত আমি কি হয় সঠিক পোহৰটো ল'ব পাৰোঁ শাটাৰটো কিমান স্পিডত চলিব আমি তাৰ সঠিক এটা সিদ্ধান্ত ল'ব পাৰোঁ যে আমাৰ শাটাৰখন 1/500ত চলিবনে 5 সেকেন্ডত চলিবনে 1/4000ত চলিবনে আমি চলাব পাৰিম সেই বস্তুটো আমি সিদ্ধান্ত ল'ব লগা হয় এটা প্ৰশ্ন হয় কিয়নো শাটাৰখন আমি কন্ট্ৰোল কৰিব লগা হয় যিবিলাক ফাষ্ট মুভিং সাবজেক্ট ধৰি ললো চৰাই এজনী উৰি আহিছে সেন্সৰত জাস্ট এপিয়াৰ হতে তাক আমি ক্যাপচাৰ কৰি দিবলৈ প্ৰয়োজন হৈ যায় তেতিয়া আমাক ফাষ্ট শাটাৰ প্ৰয়োজন হয় আৰু আইএসও এপাৰ্চাৰ শাটাৰ এই তিনটা কম্বিনেশ্যনত আমি ফাষ্ট শাটাৰ বনাব লগা হয় তেনেকৈ আমি কিবা এটা বস্তুৰ মোশনটো আমাৰ দৰকাৰ সেই মোশনটো যদি ল'ব লগা হয় তেতিয়া হলে আমি বস্তুটো ফ্ৰিজ কৰি নিদিওঁ আমি তাৰ মোশনটো ল'বলৈ দিওঁ আৰু তাৰ কাৰণে আমাৰ স্লো শাটাৰ প্ৰয়োজন হয় আৰু শাটাৰ এপাৰ্চাৰ আইএসও এই তিনটা কম্বিনেশ্যনত আমি শাটাৰটো স্লো কৰি ল'ব লগা হয় যাতে আমি তাৰ মোশনটো পাওঁ তেনে ধৰণে আমাৰ গোটেই বস্তুটো আমি শাটাৰ স্পিডটো সেট কৰিব লগা হয় যে কিমান শাটাৰ স্পিড আমাৰ প্ৰয়োজনীয় এতিয়া আমি আপোনালোকক দেখুৱাম যে যেটো ট্ৰায়াঙ্গলটো কি হয় যে শাটাৰ স্পিড এপাৰ্চাৰ আইএসও এই তিনটা কম্বিনেশ্যনত আমি কেনেকৈ সঠিক পোহৰটো আমি লৈ এখন সঠিক কাৰেক্ট এক্সপোজাৰৰ ছবি পাব পাৰোঁ আমি প্ৰথম চাম আমি তাৰ কাৰণে তিনটা ক্লাছৰ সহায় ল'ম ক্লাছ নম্বৰ 1 2 3 ক্লাছ নম্বৰ 1ত আপোনালোকক আমি দেখুৱাম যে প্ৰথম আপোনালোকে বিশেষ একো কৰিব নালাগে আপোনালোকে শাটাৰটো আপোনালোকে এপাৰ্চাৰটো হাত দিব নালাগে আপোনালোকে আইএসওটো হাত দিব নালাগে মাত্ৰ আপোনালোকে অভ্যাস কৰক কমান্ড ডায়ালডাল পকাই পেলাই আপোনালোকে হো মাজলে কাটাডাল অনাৰ অভ্যাস কৰক সেই অভ্যাসটো আপোনালোকে প্ৰথম ক্লাছত কৰি লওক বহুতবাৰ কৰক তেতিয়া আপোনালোকৰ অভ্যাস হৈ যাব যে কাৰেক্ট এক্সপোজাৰত সেই এক্সপোজাৰ মিটাৰডালত কেনেকৈ কাৰেক্ট এক্সপোজাৰ লোৱা যায় এইটো হ'ল আমাৰ প্ৰথম দিনাখনৰ টিউটোৰিয়েল এতিয়া আমি যাম দ্বিতীয় দিনাখনৰ টিউটোৰিয়েলৰ কাৰণে দ্বিতীয় দিনাখনৰ টিউটোৰিয়েলত আপোনালোকে এপাৰ্চাৰটো ডাঙৰ সৰু কৰক f1.8 কৰক কৰি
এক্সপ'জাৰ মিটাৰৰ কাটাডাল শূন্যলৈ আনক প্ৰথম ক্লাছত যেনেকৈ কৰিছিলোঁ আপোনালোকে চাওক ছাটাৰ স্পীডটো কিমান পাইছে যদি f1.8 কৰি আপোনালোকে ছাটাৰ স্পীডটো পাইছে সোমাজলৈ আনি 1/1000 তেতিয়াহ'লে f16 কৰি দি আপোনালোকে চক f16 কৰি দিয়াৰ লগে লগে লাইটৰ এমাউণ্টটো কমি আহিব হিটটো কমি আহিব তেতিয়া কি হ'ব আপোনালোকৰ ছাটাৰ স্পীডটো স্লো হৈ আহিব গতিকে যদি এপাৰচাৰটো ডাঙৰ কৰি ৰাখিছে ধৰক 1.8 বা 2.8 তেতিয়াহ'লে ছাটাৰ স্পীডটো আপোনালোকে ফাষ্ট পাব আৰু যদি আপোনালোকে এপাৰচাৰটো সৰু কৰি আনিছে তেতিয়াহ'লে দেখিব এক্সপ'জাৰ মিটাৰডাল সোমাজলৈ আনি পেলাই যিটো কাৰেক্ট এক্সপ'জাৰ পাব সেইটো স্লো হৈ গৈছে গতিকে দ্বিতীয় দিনা আপোনালোকে সেই এপাৰচাৰটো প্ৰেক্টিছ কৰক তেনেকৈ দুটা দিন প্ৰেক্টিছ কৰক তৃতীয় দিনা আপোনালোকে কৰক এপাৰচাৰটো আপোনালোকে ফিক্স ৰাখক এপাৰচাৰ আপোনালোকে হাত নিদিব ধৰক 5.6 বা 7.1 তেনেকুৱাত আপোনালোকে ফিক্স ৰাখি লওক লৈ পেলাই আপোনালোকে ISO 200ত আপোনালোকে কাৰেক্ট এক্সপ'জাৰ কৰক সোমাজলৈ আনি শূন্যলৈ আনি কাৰেক্ট এক্সপ'জাৰ কৰক তাৰপিছত আপোনালোকে 200 ISOত চাওক যে কিমান পাইছে এপাৰচাৰ হাত দিয়া প্ৰয়োজন নাই চাওক 200 ISOত কিমান পাইছে 200 ISOত যদি 1/200 পাইছে ISOটো বঢ়াই দিয়ক ISO বঢ়াই দিয়াৰ লগে লগে ধৰক 800 ISOত আপোনালোকে 1/200ৰ জেগাত আপোনালোকে 1/ হয়তো 800,000 এনেকুৱা কিবা এটা পাব তাৰ অৰ্থ এইটোৱে যে ISO যেতিয়া আমি কমাই ৰাখোঁ তেতিয়া সেন্সৰত ইমেজটোৰ প্ৰতি সেন্সিটিভিটি কম হৈ থাকে গতিকে ছাটাৰটো আমাৰ স্লো পোৱা যায় আৰু যদি আমি ISO বঢ়াই দিওঁ তেতিয়াহ'লে কি হয় ইমেজটোৰ প্ৰতি সেন্সিটিভিটি বাঢ়ি যায় সেন্সৰত আৰু তেতিয়াহ'লে আমি সেই যে এক্সট্ৰা লাইটখিনি পায় সেন্সৰটোৱে সেইখিনিক আমি ফাষ্ট ছাটাৰৰ সহায়ত কাট কৰিব লগা হয় আৰু তেতিয়াই আমাৰ কি হয় আমি কেমেৰাটো আমি ফাষ্ট ছাটাৰলৈ সেট কৰিব পাৰোঁ সহজ অৰ্থ এইটোৱে যে ISO কমাই ৰাখিলে ছাটাৰটো আমি স্লো পাওঁ ISO বঢ়াই ৰাখিলে ছাটাৰটো আমি ফাষ্ট পাওঁ এতিয়া এইটো হ'ল আপোনালোকৰ 3 নম্বৰ দিনা 4 নম্বৰ দিনা আপোনালোকে কি কৰিব 4 নম্বৰ দিনা আপোনালোকে তিনটাক সমানে আপোনালোকে ব্যৱহাৰ কৰক ISO সৰু কৰক ISO কমাই আনক এপাৰচাৰ কমাই আনক একুৰেট এক্সপ'জাৰ কৰক ISO বঢ়াই দিয়ক এপাৰচাৰ ডাঙৰ কৰি দিয়ক একুৰেট এক্সপ'জাৰ কৰক এনেকুৱা ধৰণে আপোনালোকে প্ৰেক্টিছ আৰম্ভ কৰক আৰু তেতিয়া লাহে লাহে আপোনালোকে ইচ্ছা অনুযায়ী প্ৰয়োজন অনুসৰি আপোনালোকে ছাটাৰটো ফাষ্ট কৰিব পাৰিব প্ৰয়োজন অনুসৰি ISO কমাই এপাৰচাৰ সৰু কৰি আপোনালোকে ছাটাৰটো স্লো কৰিব পাৰিব আৰু এই বস্তুটো আপোনালোকে খৰ কৰিব পাৰিব লাগিব পটাপট কৰিব পাৰিব লাগিব আৰু এনেকৈ যেনেকৈ পটাপট কৰি আপোনালোকে যেতিয়া লাহে লাহে পটক আপোনালোকে মিলাব পৰা হ'ব তেতিয়াই আপোনালোকে গম পাব যে এই বস্তুটোত আপোনালোক সফল হৈছে কিন্তু এটা কথা মন কৰিব যে সদায় ফটো একেখনেই হ'ব লাগিব ইকুইভেলেণ্ট এক্সপ'জাৰ যদি স্লো ছাটাৰত আপোনালোকৰ ফটোখন বাৰ্ণ হৈ গৈছে নহ'ব ফাষ্ট ছাটাৰত ফটোখন ক'লা হৈ গৈছে নহ'ব যদি 1/1000ত একেটা ফ্ৰেমৰে আপোনালোকে যিখন ফটো পাইছিলে 1/1000ত 1/20টো একেখনেই ফটো পাব লাগিব ইকুইভেলেণ্ট এক্সপ'জাৰ গতিকে এইটো নহয় যে আপোনালোকে স্লো ছাটাৰ কৰিলে আপোনালোকৰ বাৰ্ণ হৈ যাব ফাষ্ট ছাটাৰ কৰিলে অলপ ক'লা নিচিনা হ'ব সেইটো নহয় আপোনালোকে একেটাই পাব লাগিব স্লো ছাটাৰটো যেটো পাব লাগিব ফাষ্ট ছাটাৰটো একেটাই পাব লাগিব এইকেইটা আপোনালোকে প্ৰেক্টিছ কৰক আৰু এইকেইটা প্ৰেক্টিছ হোৱাৰ পাছত কিবা যদি অসুবিধা পায় তাত মোৰ ফোন নাম্বাৰ দিয়া থাকিব আপোনালোকে মোক কল কৰিব পাৰিব কল কৰাৰ উপযুক্ত সময় আপোনালোকে ৰাতি 8টা বজাৰ পিছত কল কৰিলে মই সুবিধা পাওঁ কাৰণ মোৰ ইনষ্টিটিউটত দিনত ক্লাছ থাকে গতিকে এইটো প্ৰেক্টিছ কৰক আৰু এইটো প্ৰেক্টিছ কৰিবৰ কাৰণে আপোনালোকক আচলতে কিছু কেমেৰাত নহ'ব বা মোবাইল কেমেৰাটো এইটো সম্ভৱ নহ'ব তাৰ কাৰণে আপোনালোকৰ এটা DSLR বা এটা মিৰৰলেছ কেমেৰা আপোনালোকৰ প্ৰয়োজন হ'ব এইটো প্ৰেক্টিছ কৰক কিবা যদি অসুবিধা হয় আমাক ক'ব এইটোৱে হ'ল প্ৰথম ফটোগ্ৰাফীৰ এইটো কেমেৰাৰ টেকনিকেলৰ প্ৰথম ষ্টেপ এতিয়া আমি ইয়াত কোৱা নাই যে কেতিয়া কি ল'ব লাগিব ইয়াৰ পাছত আপোনালোকৰ ক্লাছটো আহিব ডেপ্থ অফ ফিল্ডত আমি আপোনালোকক ক'ম যে এতিয়া আপোনালোকে ৰেণ্ডমলি লওক
এপাৰচাৰ চাটাৰ ৰেণ্ডমলি লওক পিছত ডেপ্থ অফ ফিল্ডৰ ক্লাছত আমি ক'ম যে ৰেণ্ডমলি ল'ব নালাগে ডেপ্থ অফ ফিল্ডৰ পইণ্ট অফ ভিউত আমি কেনেকৈ চাটাৰটো ছেট কৰিম এইটোৱে হ'ল আপোনালোকৰ আজি এক্সপ'জাৰ যিটো আমি সঠিক এক্সপ'জাৰ লওঁ তাৰ ক্লাছ ধন্যবাদ